নমস্কাৰ। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় কেইবাখনো গুৰুত্বপূৰ্ণ প্ৰদৰ্শনীত অংশগ্ৰহণ কৰি কলা সমালোচক, কলাৰসিকৰ দৃষ্টি আকৰ্ষণ কৰিব পৰা শিল্পী চন্দন বেজবৰুৱা আজিৰ বসুন্ধৰাৰ সপ্তপিংশগৰাকী অতিথি। অসম চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয় আৰু শান্তি নিকেতনৰ বিশ্বভাৰতী বিশ্ববিদ্যালয়ৰ পৰা গ্ৰাফিক আৰ্ট বিষয়ত ক্ৰমে স্নাতক আৰু স্নাতকোত্তৰ উপাধি লাভ কৰে। দিল্লীস্থ DPSত শিক্ষকতা কৰা চন্দন বেজবৰুৱাই দিল্লীৰ ললিত কলা একাডেমীৰ গাড়ী ষ্টুডিঅ'ত নিজৰ শিল্পকৰ্ম অব্যাহত ৰাখিছে। প্ৰকৃতি বিষয়ক সচেতন চন্দনে প্ৰকৃতিৰ লগতে নিজৰ সৃষ্টিৰ বিষয়ে কয় এইদৰে। নমস্কাৰ, মই প্ৰকৃতিৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ। জীৱশ্ৰেষ্ঠ আমিবোৰ যেন দিনক দিনে সুবিধাবাদী হ'বলৈ ধৰিছোঁ। আমি জনা উচিত যে প্ৰকৃতি স্বাস্থ্যৱান হৈ নাথাকিলে আমি স্বাস্থ্যৱান হৈ থাকিব নোৱাৰোঁ। আমি বস্তুবাদী হৈ যোৱাৰ ফলত আমি বিশেষকৈ আমাৰ বৰ্তমানক লৈ ব্যস্ত হৈ পৰোঁ আৰু আমি আমাৰ ভৱিষ্যতৰ কথা এলাগী কৰি দিওঁ, যাৰ ফলস্বৰূপে আমি আজি প্ৰকৃতিৰ ভাৰসাম্যতা হেৰুৱাত, প্ৰকৃতিক অনিষ্ট কৰাত বহুখিনি আগভাগ লৈছোঁ। মোৰ ভাবি দুখ লাগে যে আমিবোৰ আমাৰ কণ কণ ল'ৰা ছোৱালীহঁতক কি দি থৈ যাম, তেওঁলোকে তেওঁলোকৰ ভৱিষ্যতৰ বাবে আমাক দোষাৰোপ নকৰিবনে বাৰু। এই বিষয়টোক লৈ ভাবিবৰ হ'ল, কাৰণ প্ৰকৃতি নাথাকিলে আমি থাকিব নোৱাৰোঁ। আৰু এই বিষয়টোত মই সকলোকে মোৰ অন্তৰৰ পৰা অনুৰোধ কৰিছোঁ যে আমি প্ৰতিজন ব্যক্তি আমি এই বিষয়টোক লৈ যেন অকণমান ছিৰিয়াছলি আমাৰ চিন্তা চৰ্চা কৰোঁ। মই ছবিক লৈ খুব বেছি ক'ব নিবিচাৰোঁ ইয়াত, তথাপিতো মই বিভিন্ন ধৰণৰ ছিৰিজ শৃংখলাক লৈ কাম কৰি আহিছোঁ আৰু মোৰ বিভিন্ন শৃংখলাৰ বিষয়ৰ ভিতৰত এটা হৈছে আপোনাৰ ৱান্টেড পিচ, এগনি, সামহোৱেৰ ইন নৰ্থ ইষ্ট ইণ্ডিয়া, এইবোৰ মোৰ ছিৰিজ। ইয়াৰ ভিতৰত সামহোৱেৰ ইন নৰ্থ ইষ্ট ইণ্ডিয়া লাষ্ট 2018ত মই ষ্টাৰ্ট কৰিছিলোঁ। এইটো মই উৎকাত ছপা মাধ্যমত কৰা আৰু এই মাধ্যমটো অতি পুৰণা এটা মাধ্যম। ইয়াত উডত কাটি ব্লক বনাই তাৰ পৰা আকৌ কাগজত ছপা কৰা হয়, ছপা কৰি চিত্ৰ কৰে, ছবিখন আঁকে। আৰু মই যিহেতু এটা প্ৰাকৃতিক পৰিৱেশৰ পৰাই ডাঙৰ দীঘল হোৱা, মোৰ গোটেই প্ৰাকৃতিক পৰিৱেশটোত মই কাঠ দেখিছোঁ, প্ৰকৃতিক দেখিছোঁ, গতিকে মোৰ বাবে অলপ এই ছাবজেক্টটোৰ লগত আৰু এই মিডিয়ামটোৰ লগত কাম কৰাটো অলপ উজু হৈছে। আৰু চিত্ৰকৰবোৰ সদায় অকলশৰীয়া, কাৰণ খুব কম সংখ্যক মানুহে ছবি বুজি পায় আৰু ছবি চাবলৈ শিকিছে। ছবি চাবলৈ শিকিব লাগে, নহ'লে ছবিৰ ৰস আৰু আনন্দৰ পৰা আমি সদায় দূৰত থাকিব লাগিব।
কর্মসূত্রে শিল্পকলার পরিবেশত দিল্লীত বসবাস করা এইগৰাকী শিল্পীর শিল্পকর্মই বিশ্ব জয় করক তারেই কামনা করিলোঁ।